লক্ষীমপুৰ বন্ধ, আজি দেওবাৰ। লক্ষীমপুৰত আজি সাপ্তাহিক বন্ধ। লেবাৰ অফিচৰ পৰা বাৰম্বাৰ আদেশ কৰাৰ পাছতো আজি কুপতি বহু ব্যৱসায় প্ৰতিষ্ঠানে এই আদেশক অৱজ্ঞা কৰি আহিছে। সেয়েহে আজি লক্ষীমপুৰ জিলা হিউমেন ৰাইটছৰ সহায়ত লেবাৰ ইন্সপেক্টৰ লক্ষীমপুৰ নগৰৰ বহুকেইখন ব্যৱসায় প্ৰতিষ্ঠানৰ ওপৰত কেছ ৰুজু কৰে। দোকানত আমি গৈছোঁ যিকেইখন খোলা আছে, আৰু ছাৰে ইতিমধ্যে আপোনালোকক কৈছে 25খন দোকানক নটিছ দিছে, আৰু যদি এবাৰ নটিছহে দিছে কিন্তু নেক্সট বাৰত আমি মানে আইনমতে যিখিনি কৰিবলগীয়া আছে সেইমতে কৰিম বুলি আমি ভাবিছোঁ। আমাৰ নজৰত এটা বস্তু আছিল সদায়, দেওবাৰে আপোনাৰ শ্ৰমসকলক যিসকল দোকানত শ্ৰম কৰে তেওঁলোকক ব্যৱহাৰ কৰিব নোৱাৰে, কিন্তু লক্ষীমপুৰত এনেকুৱা এটা হৈ আছে যে তেওঁলোকক 12টা 1টা বজালৈকে তেওঁলোকক কাম কৰায়, বিনিময়ত তেওঁলোকে একো নাপায়। সেই তেওঁলোকে দৰমহাটোতে কাম কৰিবলগীয়া হয়। আচলতে সপ্তাহত এদিনকৈ তেওঁলোকে ছুটি পাব লাগে। আজি আমাৰ লগত শ্ৰম বিষয়া আছে, শ্ৰম বিষয়াৰ সহযোগত আমি হিউমেন ৰাইটছে লক্ষীমপুৰত ইমূৰৰ পৰা সিমূৰলৈকে দোকানবিলাকত আমি ঘূৰিছোঁ আৰু তেওঁলোকক সকিয়নি কৰি দিছোঁ, সকিয়াই দিছোঁ যাতে তাতে এনেকুৱা এটা যাতে কাম নকৰে, আৰু যদি কাম কৰে তেতিয়াহ'লে আইনমতে যি ব্যৱস্থা ল'ব পাৰি সেই ব্যৱস্থা আমাৰ প্ৰসন্ন ছাৰ টায়ুঙে আমাক কৈছে, আৰু তেওঁলোকক আইনমতে মেৰ পাছত ভৰাব। আৰু আজিৰ পৰা দেওবাৰে, অনাগত দেওবাৰে তেওঁলোকক দোকান খুলিবলৈ দিয়াও নহ'ব। লক্ষীমপুৰৰ পৰা ৰাহান আহমেদৰ ৰিপৰ্ট, দৈনিক টাইমছ।